চাপৰৰ কৃষ্ণকলি চাহ বাগিচা খেলপথাৰত আদিবাসীসকলৰ 18তম কৰম উৎসৱ উদযাপন। ধুবুৰী জিলা আচাৰ উদ্যোগত আৰু কৃষ্ণকলি চাহ বাগিচা, চৈবাৰী চাহ বাগিচা আৰু চাপৰ চাহ বাগিচা ৰাইজৰ সহযোগত উদযাপন কৰা হয় কৰম উৎসৱ। উক্ত উৎসৱতে আদিবাসী শান্তি চুক্তি স্বাক্ষৰকাৰীসকলক সম্বৰ্ধনা জ্ঞাপন কৰা হয়। সদৌ অসম আদিবাসী ছাত্ৰ সন্থা আচাৰ ধুবুৰী জিলা সমিতিৰ উদ্যোগত আৰু কৃষ্ণকলি চাহ বাগিচা, চৈবাৰী চাহ বাগিচা আৰু চাপৰ চাহ বাগিচা ৰাইজৰ সহযোগত ধুবুৰী জিলাৰ চাপৰৰ কৃষ্ণকলি চাহ বাগিচা খেলপথাৰত আদিবাসীসকলৰ 18তম কৰম উৎসৱ উদযাপন। কৰম উৎসৱ অসমৰ আদিবাসী জনগোষ্ঠীসকলৰ মাজত এক সাৰ্বজনীন জনপ্ৰিয় আৰু তাৎপৰ্যপূৰ্ণ অনুষ্ঠান। মুখ্যতঃ ই এক কৃষিভিত্তিক পূজা। কৃষিকাৰ্যত যাতে প্ৰকৃতিৰ পৰা কোনো ধৰণৰ বাধা নাহে আৰু শস্যৰ উৎপাদন ভাল হয় তাৰ উদ্দেশ্যৰে এই পূজা উদযাপন কৰা হয়। উক্ত অনুষ্ঠানত আদিবাসী লোকসকলৰ পৰম্পৰাগত ঝুমুৰ নৃত্য প্ৰদৰ্শন কৰা হয়। লগতে আদিবাসী শান্তি চুক্তি স্বাক্ষৰকাৰীসকলক আদৰণি জনায় আৰু সম্বৰ্ধনা জ্ঞাপন কৰে উদ্যোক্তাসকলে। ইয়াত আজি আদিবাসী শান্তি চুক্তি স্বাক্ষৰকাৰী হিচাপে সম্বৰ্ধনাৰ কাৰণে মাতিছে, এইমাত্ৰ আমি আহি পালোঁ। শান্তি চুক্তিৰ বিষয়ে আমি এইটোকে ক'ব বিচাৰিছোঁ যে অসমৰ আদিবাসী ৰাইজে আজি যুগে যুগে প্ৰতাৰিত হৈ আছিলে, শোষিত হৈ আছিলে। আজি ভাৰত স্বাধীন 75 বছৰ হ'ল, তাৰপিছত আমাৰ কাৰণে যিটো এটা শান্তি চুক্তি হ'ল। আৰু এই শান্তি চুক্তিখন অকল বিদ্ৰোহী সংগঠনৰ সংস্থাপনৰ কাৰণে নহয়, জাতিটোৰ সৰ্বাংগীন উত্তৰণৰ কাৰণে এই চুক্তিখন হৈছে। আৰু সেইকাৰণে আমি অসমবাসী আদিবাসী ৰাইজে সুখী হৈছোঁ। যুগে যুগে অসমৰ অৰ্থব্যৱস্থাক টনকিয়াল কৰাত আমাৰ সক্ৰিয় অৱদান আছিল। প্ৰথমবাৰৰ কাৰণে NDA গভৰ্ণমেণ্টে আমাক সক্ৰিয় অংশীদাৰী হোৱাৰ সুযোগ দিলে, আৰু যাৰ কাৰণে আমাৰ আৰ্থসামাজিক উন্নয়নৰ দিশৰ কাৰণে, উন্নয়ন কৰাৰ কাৰণে আমাক 1,000 কোটি টকাৰ এটা স্পেচিয়েল পেকেজ দিছে। আৰু সেই পেকেজ আদিবাসী ৱেলফেয়াৰ কাউন্সিলৰ জৰিয়তে এইটো ৰূপায়ণ হ'ব। আমি প্ৰথমে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ এই যি আশীৰ্বাদত, ইচ্ছা গৃহমন্ত্ৰীৰ প্ৰচেষ্টাত আৰু অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বলিষ্ঠ পদক্ষেপত আজি আমি জাতিটোৱে এটা নতুন পৰিচয় পাইছোঁ আৰু সেই নতুন যুগ ঘোষণা হৈছে। এই চুক্তিখনত বিশেষকৈ আমাৰ সকলোৱে যে জানে যে আদিবাসী চাহ শ্ৰমিকসকল মূলকে আজিৰ দিনত অন্য জনগোষ্ঠীৰ লগত খাপ নোখোৱাটোৱে হ'ল শিক্ষাৰ অভাৱ, আৰু শিক্ষাৰ কথাটোকে বেছিকৈ ফ'কাছ কৰা হৈছে চুক্তিখনত। চাহ শ্ৰমিকৰ বহুত সমস্যা আছে, সেই সমস্যাবিলাক কেবিনেট পৰ্যায়ৰ মন্ত্ৰীৰ জৰিয়তে কমিটি বনাই তেওঁলোকৰ সমস্যা সমাধানৰ চেষ্টা কৰা হ'ব, এইটো দফাত আছে। অল ইণ্ডিয়া যিটো প্লেণ্টেশ্যন এক্ট 1951, প্লেণ্টেশ্যন ৰুল, আছাম প্লেণ্টেশ্যন ৰুল 56, এইটো এমেণ্ডমেণ্ট কৰি মানে ইমপ্লিমেণ্ট কৰাৰ কথাটো কোৱা আছে। তাৰোপৰি এই যে আদিবাসী চাহ শ্ৰমিকসকলে বিভিন্ন সময়ত বিভিন্ন যুগে যুগে বিভিন্ন নামেৰে নামাকৰণ আহিছে, 15 ছেপ্টেম্বৰ 2022 তাৰিখৰ পৰা আমি এটা আদিবাসী হিচাপে স্বীকৃতি পাইছোঁ। গতিকে আমি এই গোটেই চুক্তিখনত আমি নিজেই সুখী। আপোনালোকে জানে যে আজি বহুত বছৰ ধৰি আমি জনজাতিকৰণৰ যিটো ডিমাণ্ড আছিল সেইটো তাত সন্নিৱিষ্ট আছে, আৰু MOU ছাইনৰ পিছতেই এই জনজাতিকৰণৰ প্ৰক্ৰিয়াটো আগবঢ়োৱা হ'ব বুলি তাত লিখা আছে। এইটো স্পেচিয়েল পেকেজটো আদিবাসী ৱেলফেয়াৰ এণ্ড ডেভেলপমেণ্ট কাউন্সিল গঠন হ'ব, আৰু এইটো ইয়াৰ জুৰিডিকশ্যন নাই, গোটেই অসম জুৰি হ'ব, কাৰণ আমি আদিবাসী চাহ শ্ৰমিকসকল গোটেই অসমত আমি আছোঁ। গতিকে গোটেই অসমত য'ত আদিবাসীসকল আছে তাত ইমপ্লিমেণ্ট হ'ব। কি হ'ল, ভাল হ'ল, এতিয়া আদিবাসী ডেভেলপ হ'ব, কাৰণ কংগ্ৰেছ চৰকাৰে যোৱা 76 বছৰ আমাক ডিপ্ৰাইভ কৰি ৰাখিছিল। এতিয়া BJP চৰকাৰ অহাৰ কাৰণে চুক্তি কৰাটো সম্ভৱ হৈ গ'ল, আৰু এই চুক্তিৰ জৰিয়তে আদিবাসীৰ কাৰণে নতুন এটা যুগৰ সৃষ্টি হ'ল। আৰু এই ক্ষেত্ৰত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, গৃহমন্ত্ৰী আমাৰ অমিত শ্বাহ আৰু নৰেন্দ্ৰ মোদী ধন্যবাদ দিবই লাগিব। এতিয়া কথাটো হ'ল, আমি চুক্তি যিখিনি ডেভেলপমেণ্ট কাউন্সিলটো পাইছোঁ চুক্তিৰ দ্বাৰাই, সেই ডেভেলপমেণ্ট কাউন্সিলৰ যোগেদি আমি টকাটো খৰচ কৰিব লাগিব, সেইটোৱে হৈছে মেইন। ইয়াৰ উপৰিও মডেল স্কুল আছে, আদিবাসী মেডিচিন ৰিচাৰ্জ চেণ্টাৰ আছে, আৰু বিভিন্ন ধৰণৰ
চাহ বাগিচার সমস্যা কথাবিলাক লিখা আছে চুক্তিখিন। আর মেইন আমার দাবিটো আছিল শিডিউল ট্রাইব, শিডিউল ট্রাইবখানি চুক্তিত সন্নিবদ্ধ হয়ে আছে। আর এই শিডিউল ট্রাইব অতি সোনকালে পার্লামেন্টত পাশ হওয়ার একটা আশা আছে। আমাক অসম সরকার ফলের পরাও, কেন্দ্রীয় সরকার ফলের পরাও মৌখিকভাবেও আশা দিছে আর চুক্তি তো সন্নিবিষ্ট হয়ে আছে। সেইটো এটা প্রতি লক্ষ্য রাখি অতি সোনকালেই বিনা পলমেই অসমৰ আদিবাসী সকলেই জনজাতিকরণটো পাব। আমি শ্রমিকর মজুরি বিষয়ে চুক্তি বর্তমান ডাইরেক্টলি কোনো উল্লেখ নাই, কিন্তু শ্রমিকর যেটো অ্যাক্ট আছে 1951 1976 এনে কেইবাটা অ্যাক্ট বনাইছে। এই অ্যাক্টর আধারত যিখিনি শ্রমিকে সা সুবিধা পাব লাগিছিল সেইখিনি আজিলৈকে পোৱা নাই। আমি এই অ্যাক্টবিলাক সংশোধন করে শ্রমিকসকলে শিক্ষা, স্বাস্থ্য আর চিকিৎসা আর মানুষ হিসাবে জীয়াই থাকিবৰ কারণে এটা ব্যবস্থা করব লাগে বলে আমি সরকারক দাবি জানাইছো। আর এইখানে বস্তুয়ে আমার চুক্তিত সন্নিবিষ্ট হয়ে আছে। ব্যুরো রিপোর্ট, নিউজ নেক্সট।